নববৰ্ষত নবসূৰ্যৰ উদয়। কেলৰ দাবীৰ ভিত্তিত পৃথক কমতাপুৰ ৰাজ্য। কমতাপুৰৰ দাবীত সুদীৰ্ঘ দিনে সহস্ৰ সংগ্ৰাম অব্যাহত ৰখা কোচ ৰাজবংশী জনগোষ্ঠীৰ বিদ্ৰোহী সংগঠন কেলৰ উপসেনাধ্যক্ষ সূৰ্য কোচৰ প্ৰেছ বিবৃতিৰ পাছতেই কমতাপুৰ ৰাজ্য গঠন সন্দৰ্ভত ব্যাপক চৰ্চা। কেলৈ গঠন কৰি দিয়া পাঁচজনীয়া শান্তি কমিটিৰ অন্যতম সদস্য তথা আক্ৰাসুৰ প্ৰাক্তন সভাপতি বিশ্বজিৎ ৰায়ে বিদ্ৰোহী সংগঠনটোৱে জাৰি কৰা প্ৰেছ বিবৃতিৰ সত্যতা স্বীকাৰ কৰে। তেওঁ কয় সকলো ঠিকে থাকে, থাকিলেই 26 জানুৱাৰীৰ পূৰ্বেই দ্বিপাক্ষিক আলোচনা অনুষ্ঠিত হ'ব। শান্তি আলোচনাত কেলৈ উত্থাপন কৰিব পৃথক কমতাপুৰ ৰাজ্য গঠনৰ দাবী। কেলৰ মতে গঠন হ'ব কমতাপুৰ। বিহাৰৰ একাংশ, উত্তৰবংগ আৰু অসমৰ 6 জিলা অন্তৰ্ভুক্ত হ'ব কমতাপুৰত। কোচ ৰাজবংশীসকলৰ জনজাতিকৰণৰ সমস্যাও সমাধান হ'ব। ঠিকে থাকে, থাকিলে আগন্তুক 26 জানুৱাৰীৰ আগতেই কেলৰ লগত কেন্দ্ৰীয় চৰকাৰৰ প্ৰত্যক্ষ দ্বিপাক্ষিক বৈঠক অনুষ্ঠিত হ'ব আৰু এই দ্বিপাক্ষিক বৈঠকৰ জৰিয়তে কেলৈ দাবী উত্থাপন কৰা বিহাৰ, উত্তৰবংগ আৰু অসমৰ অভিযুক্ত গোৱালপাৰা জিলাক লৈ এক ৰাজ্য গঠন হ'বলৈ গৈ আছে আৰু কোচাভুমি জনগোষ্ঠীটোৰ জনজাতিকৰণৰ সমস্যা সমাধান হ'বলৈ গৈছে। ইতিপূৰ্বেই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ঘনিষ্ঠ ধৰ্মগুৰু অনন্ত ৰায় মহাৰাজেও একেই দাবী কৰিছিল। অসমৰ অবিভক্ত গোৱালপাৰা জিলা অৰ্থাৎ বৰ্তমানৰ কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও, ধুবুৰী, গোৱালপাৰা, দক্ষিণ শালমাৰা, কমতাপুৰত অন্তৰ্ভুক্ত কৰাৰ দাবী বিদ্ৰোহী কোচ ৰাজবংশী সংগঠন কেএলৰ। সংগঠনটোৱে শেহতীয়া প্ৰেছ বিবৃতি সন্দৰ্ভত প্ৰতিক্ৰিয়া আক্ৰাসুৰ সভাপতি বলৰাম বৰ্মনৰ। বিজেপি চৰকাৰে ৰাজনৈতিক মুনাফা লাভৰ কথা ভাবিলে ভুল হ'ব। কেলক ৰাজনৈতিক পাশা খেলত বন্দী কৰিব খুজিলে ওলোটা ফল পাব। অৰ্থত যদি এই আলোচনা হয় তেতিয়াহ'লে ভাল কথা, আৰু যদি পুনৰ যদি ৰাজনৈতিকৰণ কৰিব বিচাৰে তেতিয়াহ'লে কিন্তু চৰকাৰখন ৰাজনৈতিক মুনাফাৰ কাৰণে যিখিনি সিহঁতে ভাবিছে লাভ হ'ব তেতিয়াহ'লে কিন্তু তাৰ বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হ'ব। আলোচনাক লৈ আশাবাদী কোচ ৰাজবংশী আন্তৰ্জাতিক সন্থাৰ সভাপতি ভদ্ৰেশ্বৰ বৰ্মন। আমি নিজৰ জনগোষ্ঠীয় পৰিচয় বিচাৰিছোঁ, আমাৰ বহুজন শ্বহীদ হৈছে, আমাক প্ৰবঞ্চনা নকৰিব। আমি এতিয়া সাংবিধানিকভাৱে সুৰক্ষিত হোৱাৰ কাৰণেই আমি আন্দোলন কৰিছোঁ, আমি আমাৰ আইডেণ্টিটিৰ কাৰণেই আমি আমাৰ ৰাজ্য ডিমাণ্ড কৰিছোঁ, ঐতিহাসিক ৰাজ্য। তেনেক্ষেত্ৰত জীৱন সিংহই যিহেতু জংগলত ৰাজবংশীৰ স্বাৰ্থত গৈছে, কোচ ৰাজবংশীৰ জাতিৰ জনগোষ্ঠীৰ স্বাৰ্থত গৈছে, গতিকে তেওঁ কোচ ৰাজবংশী জনগোষ্ঠীৰ স্বাৰ্থত আলোচনা কৰক। এনেদৰে কেলৰ প্ৰেছ বিবৃতি প্ৰকাশৰ পাছতেই কমতাপুৰ ৰাজ্য গঠন তথা কেন্দ্ৰীয় চৰকাৰৰ সৈতে বিদ্ৰোহী সংগঠনটোৰ শান্তি আলোচনা প্ৰক্ৰিয়াৰ বিষয়টোৱে পুনৰ সংবাদ শিৰোনাম দখল কৰিছে। বঙাইগাঁৱৰ পৰা চিত্তৰঞ্জন সিংহৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।